Hello friends, welcome to Archana blog. Archana blog to la apnalo hokol ke swagatam janaisu aro Durga Pujar apnaloko bahut bahut shubhechha janalo. Bosor tu jate bhale bhale par hok, hokolre mongol hok tare kamona korisu. Aji Mahashtami puja, so bhabilu Mahashtami puja Devi Maa tar akhik loi ahu. Aji e ulam, aji mane horu horai khone আগ বঢ়াই দিম দেৱী মাৰ ওচৰলৈ চাকি বন্তি জ্বলাম ঘৰখনৰ মংগলৰ বাবে সকলোৱে যাতে ভালে কুশলে থাকা তাৰে কামনা লৈ ওলাইছোঁ আৰু পূজা বুলি এইযোৰকে ললোঁ সো দেখুৱাম কেনেকুৱা লাগিছে চাব আৰু কবচোন কমেণ্ট কৰি কেনেকুৱা লাগিছে আৰু ভিডিঅটো শেষলৈকে চাব পূজা মণ্ডপটোও দেখুৱাম আৰু মই অঞ্জলি ওলম অঞ্জলি লোৱাও আপোনালোকক দেখুৱাম সো মোৰ লগতে থাকিব ৰব কাপোৰযোৰ দেখুৱাম দেই চাব I am going to go to the house. ভাল লাগিছে ফ্রেন্ডস ভাল লাগিলে কমেন্ট জনাব দে আহো কেতিয়া বলক যাও পূজা মণ্ডপ এয়া পূজা মণ্ডপ আহি পালো ফ্রেন্ডস এয়া মালিগাঁও গোসালার পূজা মণ্ডপ হয় ইয়াতে মই আগে হরাইখনি আগবঢ়াই তার পিছত চাকি ধূপ জ্বলাব যাম হরাইখনি দিলু এতিয়া চাকি ধূপ জ্বলাম এয়া পুনৰ আহিছো 11টা বজাত অঞ্জলি ললু দেখুৱা নহল বহুত ভিৰ আছিল বাবে এতিয়া বলক উপতৰালৈ ফ্ৰেণ্ডছ উপযতৰা আহি পাইছোঁ ইয়াতে চেণ্ডেল খুলিছোঁ বহুত ভিৰ আছে বাবে চাওকচোন কিমান ভিৰ লাগিছে উগ্ৰতৰা মন্দিৰত ইমান লাইন দীঘলীয়া লাইন এতিয়া যে ঘৰ গৈ পাওঁগৈ ইমান লাইন লাগিছে চাওকচোন লোকে লোকাৰণ্য হৈ আছে আৰু আগটোফালে ইয়াতে বলি দিয়া আছে বলি বিধান চলি আছে এইফালে আৰু ভিতৰত চাওকচোন ফ্ৰেণ্ডছ মই ভিতৰৰ পৰা দেখুৱাইছোঁ চা বলি বিধান ইয়াতে চলি আছে এয়া চাওক ফ্ৰেণ্ডছ মোৰ লগত আজি কাক আনিছোঁ এজনী টিকলি মাইনা আনিছোঁ অকলে আহিব বেয়া লাগিল বাবে তাইক লৈ আহিলোঁ আৰু এয়া চাওকচোন এইটো হ'ল জুৰপুখুৰী জুৰপুখুৰী কিয় নাম দিছে জানেনে দুটা পুখুৰী একেলগ হৈ আছে যে সেইবাবে দিছে ইয়াতে বহুতো ৰাজহা থাকে ফ্ৰেণ্ডছ ইয়াতে চাকি লগাই আছে চাওকচোন ফ্ৰেণ্ডছ ফ্ৰেণ্ডছ ইয়াতে পূজা কৰা হ'ল বলক এতিয়া লতাশিলৰ পূজা চাওঁ ফ্ৰেণ্ডছ এয়া উগ্ৰতৰাৰ কাষতে থকা লতাশিল ফিল আৰু ইয়াতে এখন পূজা মণ্ডপ হৈছে মাইনাজনীক তাকে দেখাবলৈ আহিছোঁ চাওকচোন ফ্ৰেণ্ডছ ইমান ধুনীয়াকৈ পেণ্ডেলটো সজাইছে আৰু ইয়াৰ ভিতৰৰ প্ৰতিমা কি ধুনীয়া ন ফ্ৰেণ্ডছ আৰু এয়া হোমযজ্ঞ চলিয়ে আছে কি ধুনীয়া ন ফ্ৰেণ্ডছ আৰু কাষতে দোকান বহিছে চ' তাই ভোক লগাৰ বাবে মই দোকানত ম'ম' বিচাৰিছোঁ এয়া ম'ম' ফ্ৰেজ ম'ম' পাই গ'লোঁ খাম এতিয়া দুইজন চ' ফ্ৰেণ্ডছ মাইনাজনীৰ লগত ভেজ ম'ম' খাই এয়া চুপ খাই আছোঁ আৰু এতিয়া দুয়োজনী ঘৰলৈ যাম আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল জনাব আৰু ক'ত ক'ত পূজা চালে কমেণ্টত জনাবচোন ফ্ৰেণ্ডছ আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব শেষত সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল আকৌ আহিম বাই বাই